নমস্কাৰ বন্ধুসকল, মই সিদ্ধাৰ্থ শংকৰ কলিতা আৰু এটা নতুন ভিডিঅ' লৈ মই মোৰ চেনেল সিদ্ধাৰ্থ শংকৰ কলিতালৈ আপোনালোকক আদৰণি জনাইছোঁ। বন্ধুসকল, বানৰ কবলত পৰি গাহৰিৰ মৃত্যুৰ খবৰবোৰ আকৌ আহি আছে। দুৰ্ভোগ ভুগিবলগীয়া হৈছে গাহৰি খেতিয়কসকলে। সঁচাকৈয়ে এই বৰ্ষটো গাহৰি খেতিয়কসকলৰ কাৰণে অতি বেয়া বৰ্ষ, অতি লষ্ট হৈছে, লোকচানৰ সন্মুখীন হৈছে বহুকেইজন গাহৰি খেতিয়ক। সেইকাৰণে আচলতে দুখ লাগি আছে। ফোনবোৰ আহিলেই আচলতে মনটো খুব বেয়া লাগি আহে। অসমৰ বিভিন্ন অঞ্চলৰ পৰা এই ফোনবোৰ আহিছে। বিভিন্ন অঞ্চলত গাহৰিৰ মৃত্যুৰ খবৰবোৰ যিসকল গাহৰি খেতিয়ক সেইসকলে ফোনযোগে মোক জনাই আছে। বৰ দুখ লাগিছে। যি কি নহওক, আজি এজন মোৰ ছাবস্ক্ৰাইবাৰ বন্ধু চন্দন দাস, তেওঁ এটা আচলতে মোক হিচাপ এটা কৰি পঠিয়াইছে যে এজনী গাহৰি ফাৰ্ষ্ট ফেয়াৰিঙৰ পিছত যদি আকৌ গাভিনী হয় তেতিয়াহ'লে সেই পোৱালি জগালৈকে বা পোৱালি উইন কৰালৈকে খৰচ কিমান হ'ব। তেওঁ সুন্দৰকৈ এটা হিচাপ দিছে। সেই হিচাপটো চাই মোৰ ভাল লাগিছে। তেওঁ কৈছে যে এই সম্পৰ্কে এটা ভিডিঅ' বনাব। সেই সম্পৰ্কে এটা ভিডিঅ' মই বনাম। আচলতে মই প্ৰেক্টিকেলি হিচাপটো কৰি চালে ভিডিঅ'টো বনাবলৈ বেছি ভাল হয়। মই মানে উপৰুৱাকৈ এটা হিচাপ আগতে দি থৈছিলোঁ যে 18,000 পৰা 20,000 টকাৰ ভিতৰত, বা এতিয়া যিহেতু দানাৰ দাম বাঢ়িছে, ইয়াৰ আগতে প্ৰায় 15,000-16,000 টকাৰ ভিতৰত মই এটা হিচাপ দি থৈছিলোঁ। কিন্তু তেখেতে এটা হিচাপ কৰি দিছে। মোৰ ইমানেই ভাল লাগিল যে মই পঢ়ি দিবলৈ লৈছোঁ। তেখেতে যেনেধৰণে লিখিছে, আচলতে তেখেতে লিখিছে, দাদা, এজনী গাহৰিয়ে পোৱালি উইন কৰাৰ পিছত দ্বিতীয়বাৰ গাভিনী হোৱালৈকে 6 মাহ সময় লাগে। এই 6 মাহত দানাৰ খৰচটো পোৱালিৰ দাম নিৰ্ধাৰণ কৰিব। এই বিষয়ত এটা ভিডিঅ' বনাবচোন, মই হিচাপ কৰিছিলোঁ। তেখেতে হিচাপ কৰিছিলে 6 পূৰণ 30 = 180 দিন। 180 বিয়োগ 114 দিন, তাৰমানে 114 দিন সময় জগিবলৈ লাগে, = 66 দিন। এতিয়া 114 দিনক 3 ভাগ কৰিছোঁ। 114 হৰণ 3 = 38 days। আপুনি কোৱাৰ নিচিনাকৈ যদি প্ৰথম মাহত 3 কেজি, দিনটোত 3 কেজি, মানে এবাৰত 1.5 কেজিকৈ, 38 × 3 = 114, অৰ্থাৎ 114 কেজি। দ্বিতীয় মাহত 2 × 4 কেজি বা 2 × 2 কেজি কৈ দুবাৰ, তাৰমানে 2 × 2 কেজিকৈ দুবাৰ, সেইটো হ'লে তাৰমানে 1200 গ্ৰামকৈ মই দিবলৈ কৈছিলোঁ। সেই তাৰ হিচাপটো তেওঁ উলিয়াইছে 38 × 2 = 91.2 কেজি। আৰু তৃতীয়বাৰ মাহত 114 কেজি। আকৌ তৃতীয়বাৰ দানাৰ পৰিমাণটো বাঢ়ি আহিব। 114 + 91.2 + 114 = 320 কেজি, তাৰমানে 3 কুইণ্টেল 20 কেজি আফটাৰ ফেয়াৰিং। ধৰা হ'ল পোৱালি জন্ম দিলে 10টা। এতিয়া এটা পোৱালিৰ নামত 200 গ্ৰামকৈ দিব লাগে। 66 পূৰণ 4 কেজি = 240 কেজি বিফৰ ফেয়াৰিং। তাৰপিছত 320 যোগ 240 = 560 কেজি। 560 পূৰণ 35 টকা, 35 টকাৰে পূৰণ কৰাইছে, = 19,600 rupees। এইটো এটা হিচাপ কৰিছে তেওঁ এপ্ৰক্স 20,000, তাৰমানে 19,600 টকা তেওঁ এটা হিচাপ কৰি উলিয়াইছে, এপ্ৰক্স 20,000। তাৰমানে প্ৰথম ফেয়াৰিং হোৱাৰ পিছত দ্বিতীয়বাৰ গাভিনী হোৱাৰ পিছত ফেয়াৰিঙলৈকে বা পোৱালি উইন কৰালৈকে এজনী গাহৰিৰ এপ্ৰক্স তেওঁ 20,000 হিচাপ এটা কৰি দেখুৱাইছে। এই হিচাপটো খুবেই ভাল হিচাপ কৰিছে তেখেতে। কিন্তু মই ভাবোঁ 18,000 পৰা 20,000 টকা এতিয়া খৰচ হ'ব, যিহেতু কমাৰ্চিয়েল ফিডৰ ভেলু বাঢ়ি গৈছে। গতিকে এতিয়া এনেধৰণৰ আছিলে, ইয়াৰ আগতে 15,000 পৰা 16,000 টকা এনেধৰণে খৰচ হোৱা মই এটা হিচাপ দেখুৱাইছিলোঁ। গতিকে
এতিয়া যদি ছেকেণ্ড ফেয়াৰিঙত আপোনালোকে কৰিব খোজে তেতিয়াহ'লে ইমান মানেই এটা আনুমানিক এইটো এটা খৰচ আপোনালোকে ধৰি ল'ব পাৰে। বন্ধুসকল, এতিয়া আহিছোঁ আমাৰ নিয়মীয়া প্ৰশ্ন উত্তৰ শিতান সংবিধানলৈ। আজি সংবিধান শিতানৰ প্ৰথম প্ৰশ্নটো লৈছোঁ, কৰিছে মানস শইকীয়াই। তেখেতে লিখিছে, এটা কথা সোধো, মোৰ গাহৰিজনী অনা 7 মাহ হ'ল, এতিয়ালৈকে কিয় ঘাই লোৱা নাই বাৰু? শইকীয়া ডাঙৰীয়া, আচলতে গাহৰিজনীয়ে নিশ্চয় হিতত আহিছে, আপুনি হয়তো প্ৰথম কাৰণে ধৰিব পৰা নাই চাগে। তথাপিও যদি অহা নাই তেতিয়াহ'লে হিতত গাহৰি নাহিলে কি কৰিব লাগে সেই সম্পৰ্কে মই ঘৰুৱা উপায় মই আচলতে আগৰ এটা ভিডিঅ'ত মই দি থৈছোঁ। গতিকে আপুনি মোৰ অনুগ্ৰহ কৰি আগৰ ভিডিঅ'টো আপুনি চাবচোন। আচলতে গাহৰি এজনী হিতত নাহিলে কি কৰিব লাগে এই বুলি চাৰ্চ কৰিলে আপুনি সেই ভিডিঅ'টো পাই যাব। এইবাৰ মনোৰঞ্জনৰ প্ৰশ্নটোলৈ আহিছোঁ। তেখেতে লিখিছে, বৰ্তমান বান পৰিস্থিতিৰ ফলত ক্ষতিগ্ৰস্ত হোৱা সকলোলৈ পোনপ্ৰথমে সমবেদনা জ্ঞাপন কৰিছোঁ। ভগৱানে সকলোকে চকু মেলি চাওক, তাৰে প্ৰাৰ্থনা কৰিছোঁ। শংকৰদা, মোৰ পঠা গাহৰি 3 দিনমান হ'ল দানা খাবলৈ মন কৰা নাই। জ্বৰ নৰ্মেল, লিভাৰ টনিক খুৱাইছোঁ, লিভাৰৰ বেজীও মাৰিলোঁ, দানাটো সলনি কৰি চাইছোঁ, কিন্তু ভাল ফলাফল এতিয়ালৈকে পোৱা নাই। কিবা বেলেগ ব্যৱস্থা আছে যদি জনাবচোন। ডাঙৰীয়া, আপুনি আচলতে সকলোখিনি কৰি চালে আপুনি অলপ সেউজীয়া ঘাঁহ বন দি চাওকচোন, কলপাত ইত্যাদি এইবোৰ দি চাওকচোন। কেতিয়াবা এনেধৰণৰ সমস্যা হয়, নিজেও ভাল হয়। যদি অলপ জটিল হৈ গৈছে কথাটো, তেতিয়াহ'লে আপুনি এজন অভিজ্ঞ ভেটেনেৰিয়ানৰ পৰামৰ্শ লওক। এইবাৰ বিশ্বজিৎ তামুলীৰ প্ৰশ্নটোলৈ আহিছোঁ। তেখেতে লিখিছে, দাদা, মোৰ এজনী গাহৰিয়ে ছাৰ্ভিচ লৈছে, 10 দিন হ'ল। ৰুমত B904 স্প্ৰে কৰিব পাৰিমনে? আৰু এজনী হিট আহিছিল, ছেকেণ্ড টাইম হিটত আহিলে দিম নেকি? গিল্ট হয়, এয়াই কৰিলে ভাল হ'বনে? মোৰ খাচী এটা বিক্ৰী কৰিবৰ হৈছে। আমাৰ এইফালে বেপাৰীবিলাকে আইডিয়া কৰি দাম দিয়ে, ওজন কৰিব পৰাৰ ব্যৱস্থা নাই। তামুলী ডাঙৰীয়া, আপুনি আচলতে ৰুমত B904 স্প্ৰে কৰিব পাৰে, তাৰ পৰিমাণটো অলপ কমাই ল'ব। ডাইৰেক্ট গাত স্প্ৰে নকৰিব, অলপ ওপৰৰ ফালে স্প্ৰে কৰিব, যাতে ওপৰৰ পৰা আহি পৰে। ঠিক তেনেধৰণে অলপ কম পৰিমাণে দি আপুনি ভিতৰত B904 স্প্ৰে কৰিব পাৰে। আপুনি ফৰ্মেলিন স্প্ৰে কৰিব পাৰিলে ভাল, আপুনি ফৰ্মেলিন স্প্ৰে কৰিব। আৰু দ্বিতীয়তে এটা কথা কওঁ যে আচলতে আপুনি তৃতীয়বাৰত ক্ৰছ দিবলৈ চাওক। দ্বিতীয়বাৰত আপুনি ছাৰ্ভিচ নিদিব। যদি আপোনাৰ গিল্ট হয় তেতিয়াহ'লে তৃতীয়বাৰত ছাৰ্ভিচ দিয়াৰ ব্যৱস্থা কৰক। গাহৰিজনীৰ ওজন 80 কেজিমান হ'লে ছাৰ্ভিচ দিয়াটো বেছি ভাল আচলতে। আৰু এই যিটো আপোনাৰ অনুমানত লৈ যায় বেপাৰীবোৰে গাহৰিবোৰ, সেইটো আচলতে 2-3জন গাহৰি খেতিয়ক একেলগে মিলি এখন পালা এখন ভালকৈ কিনি ল'ব লাগে আচলতে। আজিকালি কিনিবলৈ পাই ভাল ইলেক্ট্ৰনিক পালা আছে। গতিকে এখন কিনি লৈ ঠিক তেনেকৈ ৱেইট কৰাৰ এটা ব্যৱস্থা কৰি দিলে ফাৰ্মাৰসকলৰ কেতিয়াও লোকচানৰ সন্মুখীন নহয়। এইবাৰ চক্ৰৰাই প্ৰশ্নটোলৈ আহিছোঁ। তেখেতে লিখিছে, দাদা, মই চিৰাগুৰি আনিছোঁ, চিৰাগুৰি খোৱালে ভাল হ'বনে বেয়া হ'ব জনাবচোন। ৰাই ডাঙৰীয়া, আপুনি আচলতে ফেটেনাৰ গাহৰিক যিকোনোৱে খুৱাব পাৰে, সকলো ধৰণৰ চিৰাগুৰি খুৱাব পাৰে, আপুনি মাকৈ গুৰি খুৱাব পাৰে, সকলো খুৱাব পাৰে, ৰাইচ পলিচ খুৱাব পাৰে, কচু খুৱাব পাৰে ইত্যাদি বিভিন্ন ধৰণে আপুনি ঘৰুৱাভাৱে তৈয়াৰী দানা আপুনি ব্যৱহাৰ কৰিব পাৰে। আচলতে ফেটেনাৰ গাহৰিক কিছু প্ৰটিন ছাপ্লিমেণ্ট লগত এড কৰি দিব, চাৰ্কোফেৰল খুৱাব, তেতিয়া আপুনি যিকোনো দানাই ফেটেনাৰ গাহৰিৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰিব। এইবাৰ ভাস্কৰজ্যোতি বৰাৰ প্ৰশ্নটোলৈ আহিছোঁ। তেখেতে লিখিছে, দাদা, চাৰ্কোফেৰল, কেলছিয়াম টনিক, আইৰণ টনিক যিকোনো এবিধ কণ্টিনিউ কিমান দিন খুৱাই থাকিব লাগে পোৱালি গাহৰি আৰু ডাঙৰ গাহৰিক? মাজত কেইদিনমান গেপ দি খুৱাব লাগে? বৰা ডাঙৰীয়া, আচলতে আপুনি চাৰ্কোফেৰল যদি কণ্টিনিউ খুৱাই থাকিলেও কথা নাই, এটা কম পৰিমাণে আপুনি কণ্টিনিউ খুৱাব পাৰে। পোৱালি গাহৰিক আপুনি 2 ml কৈ যদি চাৰ্কোফেৰল 2.5 ml মানকৈ
আপুনি চাৰ্কোফেৰাল কণ্টিনিউ খুৱাই যায় এটা ভাল গ্ৰোথ পাবলৈ আপুনি সক্ষম হ'ব। আৰু ডাঙৰ গাহৰিকো ঠিক তেনেকৈ 10 ml মানকৈ যদি আপুনি কণ্টিনিউ খুৱাই চাৰ্কোফেৰাল এটা ভাল ৰিজাল্ট পাব। ভেটেনাৰী গাহৰিৰ ক্ষেত্ৰত খুব কম সময়তে ৱেইট গেইন কৰিব, এনেধৰণৰ খুব ভাল ৰিজাল্ট আপুনি পাব। আৰু গাভিনী গাহৰিৰ ক্ষেত্ৰত কণ্টিনিউ চাৰ্কোফেৰাল খুৱাব পাৰিলে পোৱালিকেইটাৰ গ্ৰোথ ভাল হয়, খুব ভাল গ্ৰোথৰ পোৱালি মানে জগায়। বন্ধুসকল, ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এটা নতুন ভিডিঅ' লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ।